নাগৰিকত্ব সংশোধনী বিধেয়কখন বাতিল কৰাবৰ কাৰণে। অসম গণ পৰিষদলৈ বৰ আশাৰে বাট চাই আছে অসমৰ ৰাইজে, কিন্তু দুৰ্ভাগ্যৰ কথা যে বিজেপিৰ কথা বাদেই দিলোঁ, অসম গণ পৰিষদ দলে এনেকুৱা কিছুমান কাম কৰিছে, বিশেষকৈ অসম গণ পৰিষদৰ তিনিজন মন্ত্ৰীয়ে যিধৰণৰ কাণ্ড কাৰখানাত লিপ্ত হৈছে, এইটোৱে সমগ্ৰ অসমীয়া জাতিক হতাশগ্ৰস্ত কৰি তুলিছে আৰু মানুহে ভাবিবলৈ বাধ্য হৈছে যে অসম গণ পৰিষদৰ তিনিওজন মন্ত্ৰীয়ে অসমবাসী ৰাইজক আভুৱা ভাৰিছে, অসমবাসী ৰাইজক বিপথে পৰিচালিত কৰিছে আৰু সামগ্ৰিকভাৱে জাতিটোক তেওঁলোকে বিশ্বাসঘাতকতা কৰিবলৈ আগবাঢ়ি গৈছে। ৰাজনৈতিক দলবিলাকৰ ৰাজনীতি থাকেই, সেই যি ৰাজনীতি সেই ৰাজনীতি কৰিব, সকলো ৰাজনৈতিক দলে কৰিব, কিন্তু জাতিৰ সংকটৰ সময়ত অতুল বৰা ডাঙৰীয়া আৰু কেশৱ মহন্ত ডাঙৰীয়াই বিশেষভাৱে, আৰু লগতে এতিয়া ফণীভূষণ চৌধুৰী ডাঙৰীয়ায়ো যি ৰাজনীতি কৰিছে, সেই ৰাজনীতিয়ে কিন্তু অসমীয়া জাতিক শংকিত কৰি তুলিছে।